আচ্ছা, যোৱা 31 তাৰিখে মানে এই এই জুলাই মাহৰ 31 তাৰিখে আমি এটা ইনফৰ্মেশ্যন পালোঁ যে দলদলি অঞ্চলত আমাৰ ডিফু থানাৰ অন্তৰ্গত দল ধনশ্ৰী অপিৰ আণ্ডাৰত যিটো দলদলি অঞ্চল আছে তাতে কিছুমান অস্ত্ৰধাৰী যুৱকে কিছুমান তাৰে লোকেল মানুহক আজি কিছুদিন ধৰি পইচাৰ ডিমাণ্ড দি আহিছে। সেই ইনফৰ্মেশ্যনটো আমি ভেৰিফাই কৰিলোঁ। ভেৰিফাই কৰাৰ পিছত আমি আমাৰ চ'ৰ্চ ইনফৰ্মেশ্যনৰ ভিত্তিত 31 জুলাই ৰাতি অৰ্থাৎ 1 তাৰিখে ৰাতিপুৱা আমি এজন মানুহ পিক আপ কৰিলোঁ। তেওঁৰ নামটো অবাসন ডাউলা গাবু ওৰফে জগ্গু। তেওঁক আমি পিক আপ কৰি পেলাই আৰু প্ৰাৰম্ভিক সোধপোছত তেওঁ এই অপৰাধটোত জড়িত থকা বুলি নিজে ক'লে আৰু কোৱাৰ তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিতে আমি সেই ৰাতি গোটেই ৰাতি আমি অপাৰেশ্যন চলাই আৰু 3জন মানুহ আমি ধৰিবলৈ সক্ষম হ'লোঁ। তেওঁলোকৰ নাম হৈছে চাফা পৰবচা, সন্দীপ চৰংফং আৰু বিজু গড়। আৰু তেওঁলোকক কৰায়ত্ব কৰাৰ পিছত তেওঁলোকৰ ঘৰ চাৰ্চ কৰোঁতে আমি এই এইখিনি বস্তু আমি পাইছোঁ আৰু আমি আইনমতে জব্দ কৰিছোঁ। এটা 12-bore ফেক্টৰী মেড SPBL গান আৰু এটা আৰ্মি কালাৰ কেমোফ্লেজ জেকেট, 4টা মোবাইল ফোন, 1খন মাৰুতি গাড়ী, নগদ ধন 7,160 টকা আৰু 1খন মটৰচাইকেল আমি তেওঁলোকৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এইখিনিতে এটা কওঁ যে যেতিয়া আমাক ইনফৰ্মেশ্যনটো দিছিলে তেতিয়া আমাক কৈছিলে যে এফআইআৰত আমি তেনেকৈ আমি পাইছিলোঁ যে যিকেইজন যুৱকে গৈ পেলাই টকা ডিমাণ্ড দিছে বা মানুহখিনিৰ লগত কথা পাতিছে তেওঁলোকে সামৰিক পোচাক পিন্ধি গৈছিলে আৰু এই কেছটোত আমি এটা সামৰিক পোচাক আৰ্মি জেকেট এটা আমি জব্দ কৰিবলৈ পাইছোঁ আৰু আমি কেছটোৰ তদন্ত আগবঢ়াই লৈ গৈ আছোঁ। ইয়াতে কোন কোন জড়িত আছে আৰু যদি মানুহ জড়িত আছে আমাৰ তদন্তকালত ওলাব আৰু এতিয়ালৈকে আমাৰ 4জন মানুহক কৰায়ত্ব কৰা হৈছে আৰু তেওঁলোকক প্ৰাৰম্ভিক সোধপোছত আমি যিখিনি বস্তু পাইছোঁ সেইখিনি আপোনালোকক জনাইছোঁ। তেওঁলোকে ডিমাণ্ড কৰোঁতে কোনো সংগঠনৰ নাম লৈ ডিমাণ্ড কৰা নাই অথবা কোনো লেটাৰ পেড লৈও ডিমাণ্ড কৰা নাই। তেওঁলোকে মৌখিকভাৱে ডিমাণ্ড কৰিছিলে বিভিন্ন জেগাত। আজি কিছুদিন আগত আমাৰ ডিফুৰ থানাৰ ওচৰৰে এটা নীলালুং ৰেলৱে ষ্টেচনতো কোনোবা মানুহক ডিমাণ্ড দিছে বুলি আমি পাছত খবৰ পাইছোঁ আৰু সেই কামটোতো এওঁলোকে জড়িত থকা বুলি আমি সন্দেহ কৰিছোঁ। ধনশ্ৰী বুলিও আছে, মই যিটো ৰেলৱে ষ্টেচনৰ কথা ক'লোঁ সেইটো আপোনাৰ এই বৰলাংফাৰৰ ওচৰৰ নীলালুং ষ্টেচনৰ ওচৰতো আজি কিছুদিন আগত তেনেকুৱা ধৰণৰ ডিমাণ্ডৰ ঘটনা এটা পোহৰলৈ আহিছিলে আৰু সেই ঘটনাটোতো এতিয়া আমি প্ৰাৰম্ভিক কালত তদন্তত আমি পাইছোঁ যে এওঁলোকৰে মানুহ জড়িত হৈ আছে। সেইটো আমি তথ্যখিনি এতিয়া আমি উলিয়াবলৈ দিছোঁ, নামবোৰ ভেৰিফাই কৰিবলৈ দিছোঁ। যদি লিষ্টেড কেডাৰ হয় আমি গম পাই যাম। কোনোবা যদি প্ৰাক্তন সংগঠনৰ লিষ্টেড কেডাৰ হয় আমাৰ আমি ভেৰিফাই কৰি পেলাই তেতিয়া গম পাম, তেতিয়া জনাব পাৰিম। তেওঁক এনেই বিভিন্ন জেগাত দিছে ডিমাণ্ডটো, কিন্তু প্ৰায় 7 লাখ 8 লাখমান টকা ডিমাণ্ড দিছিলে বুলি তেওঁলোকে আমালৈ অভিযোগ আহিছিলে। হয় হয়, সেইটো আমি মানে সেইটো আমি এতিয়া তদন্ত কৰি আছোঁ। এতিয়াতো বৰ্তমান আমি 4জন মানুহে পাইছোঁ আৰু তেওঁলোকৰ স্বীকাৰোক্তিৰ ভিত্তিতে এইখিনি বস্তু আমি জব্দ কৰিছোঁ। এতিয়া ইয়াৰ পিছত যদি তেওঁলোকৰ লগত আৰু কোনোবা জড়িত আছে বা তেওঁলোকক যদি কোনোবা বেলেগ সংগঠনে পৃষ্ঠপোষকতা কৰি আছে সেইটো আমি তদন্তকালত গম পাম।